গৰমে দহিছে সমগ্র রাজ্য, 35ৰ পৰা 39 ডিগ্ৰী চেলসিয়াস হৈছে গৈ অসমত গৰমৰ উষ্ণতা। তাৰ পাছত বিদ্যুতৰ লুকাভাকু, বিদ্যুতৰ অনিয়মীয়া যোগানৰ বাবে এতিয়া ফেনৰ হাৱা লব পৰা নাই ৰাইজে, যাৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে, ছাতি ফুটি কৰিবলগীয়া হৈছে বিদ্যুতৰ নাটনিৰ বাবে। গৰম এফালে, আনফালে আকৌ বিদ্যুতৰ যি নাটনি, সেই নাটনিৰ পাছত এতিয়া নিশা হ'লে শুব নোৱাৰা হৈছে। বিদ্যুতৰ লুকা ভাকুৰ বাবে, এফালে লোডশ্বেডিঙৰ বাবে এই ঘটনা, আৰু আপোনাৰ অঞ্চলতো হৈছে নেকি লোডশ্বেডিঙৰ ঘটনা? আপুনি কমেণ্ট যোগে জনাওক যে আপোনাৰ অঞ্চলত লোডশ্বেডিঙৰ বাবে হোৱাৰ পৰা হোৱাত কিছু অসুবিধাৰ সন্মুখীন হৈছে নেকি, আপুনি কমেণ্ট যোগে জনাওক, বা অসমৰ কোন কোন প্ৰান্তত হৈছে লোডশ্বেডিং, সেই কথাও জনাবলৈ নাপাহৰিব। আমি জনাই আছোঁ সেই গুৰুত্বপূৰ্ণ খবৰ, এফালে গৰম, আনফালে বিদ্যুতৰ লুকা ভাকু। জনাই আছোঁ সেই গুৰুত্বপূৰ্ণ খবৰ, বিদ্যুতৰ চাহিদা পূৰণ কৰিবলৈ অসমৰ্থ হৈছে APDCL। লোডশ্বেডিঙৰ বাবে হাহাকাৰ ৰাইজৰ, আমি দৃশ্য আমি জনাইছোঁ সেই খবৰটো, আৰু আপুনিও কমেণ্ট যোগে জনাওক। বৰ্তমান অসমত 3000 পৰা 3500 মেগাৱাট বিদ্যুতৰ প্ৰয়োজন, কিন্তু সেই পৰ্যাপ্ত বিদ্যুৎ যোগান ধৰিব পৰা নাই APDCL-এ, যাৰ বাবে চৰকাৰে দিয়া প্ৰতিশ্ৰুতি পূৰণত অসমৰ্থ হৈছে নেকি? অসম চৰকাৰে মুখ্যমন্ত্ৰীয়ে উল্লেখ কৰিছিলে 24 ঘণ্টা অসমত বিদ্যুৎ সেৱা থাকিব বুলি, কিন্তু সেই বিদ্যুৎ সেৱা কিয় নথকা হ'ল গৰমৰ দিনত, উৎকট গৰমৰ মাজতে কিয় বিদ্যুতৰ নাটনি হৈছে, তাক লৈ বিভিন্ন মহলত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। নিশা হ'লে লোডশ্বেডিঙৰ বাবে ৰাইজৰ হাহাকাৰ অৱস্থা হৈছে। আপুনিও কমেণ্ট কৰক, আপোনাৰ অঞ্চলত লোডশ্বেডিং হৈছেনে, লোডশ্বেডিঙৰ বাবে কিমান ঘণ্টা দেৰিকৈ বা পলমকৈ শুবলগীয়া হৈছে, লোডশ্বেডিঙৰ বাবে কি কি পৰিস্থিতিৰ সৃষ্টি হৈছে, সেইসমূহ, সেই কথা, বা আপোনাৰ কোন অঞ্চলত এই লোডশ্বেডিঙৰ সমস্যা বৃদ্ধি পাইছে, সেই কথাও ক'বলৈ নাপাহৰিব। যিহেতুকে জনাইছোঁ সেই সমগ্ৰ বিষয়টোক লৈ এতিয়া ৰাইজৰ মাজত প্ৰতিক্ৰিয়া, যদি বিদ্যুৎ সেৱাও আছে তথাপিও ভল্টেজ কম হোৱাৰ বাবে ফেন নচলে, বা বিভিন্ন যি ইলেক্ট্ৰিক সামগ্ৰী আছে সেইসমূহ, গৰমত ব্যৱহাৰ কৰা যি ইলেক্ট্ৰিক সামগ্ৰী সেয়াও নচলে, যাৰ ফলত অসুবিধাৰ সন্মুখীন হৈছে APDCL-ৰ যি কৰ্ম, APDCL-ৰ যি ব্যৱস্থাপনা, সেই ব্যৱস্থাৰ ক্ষেত্ৰত কেতিয়া শুধৰণি আহিব? ৰাজ্যৰ বিভিন্ন প্ৰান্তত বিজুলী নথকাৰ খবৰ আহি পৰিছে, এঘণ্টা দুঘণ্টা নহয়, 4-6 ঘণ্টা বিদ্যুৎ সেৱা নাথাকে, যাৰ বাবে অসুবিধাৰ সন্মুখীন হৈছে। আপুনিও কমেণ্ট কৰক, বিদ্যুৎ সেৱাৰ ব্যাহত হোৱাৰ বাবে কি কি অসুবিধাৰ সন্মুখীন হৈছে, বা আপোনাৰ অঞ্চলত বিদ্যুৎ সেৱা কিমান সময় নাথাকে, আমি কমেণ্টসমূহ পঢ়িবলৈ চেষ্টা কৰিম। সমৰ মজুমদাৰে লিখিছে, চাপৰ মুখত বিদ্যুতৰ নাটনি বা লোডশ্বেডিঙৰ সমস্যা বৃদ্ধি পাইছে। হাবিবুৰ ৰহমানে লিখিছে, দৰঙত লোডশ্বেডিঙৰ বাবে সমস্যাৰ সন্মুখীন হৈছে। ফাৰুকুল ইছলামে লিখিছে, হোজাইটো বিদ্যুৎ সেৱা ব্যাহত হৈছে, বা বিদ্যুৎ সেৱাৰ যি ব্যৱস্থা কৰা হৈছিলে, বা বিদ্যুৎ সেৱাৰ ক্ষেত্ৰত যেনেদৰে 24 ঘণ্টাই বিদ্যুৎ সেৱাৰ ব্যৱস্থা থকাৰ কথা কৈছিলে, সেই প্ৰতিশ্ৰুতি যেন অহাৰ হৈ পৰিছে, যাৰ বাবে আপুনিও কমেণ্ট যোগে জনাওক যে আপোনাৰ অঞ্চলত লোডশ্বেডিঙৰ বাবে কি কি সমস্যাৰ সন্মুখীন হৈছে, বা কিমান ঘণ্টা আপোনাৰ অঞ্চলত বিদ্যুৎ সেৱা নাথাকে, সেই কমেণ্ট আমি পঢ়িবলৈ চেষ্টা কৰিম। আৰু আপুনি জনাওক যে লোডশ্বেডিঙৰ বাবে ৰাজ্য যিহেতুকে উৎকট গৰম, আৰু সমগ্ৰ ৰাজ্য উৎকট গৰমৰ মাজতে এই লোডশ্বেডিঙৰ সমস্যাই ৰাইজৰ মাজত হাহাকাৰ সৃষ্টি কৰিছে। জহিৰুল লস্কৰে লিখিছে, হাইলাকান্দিতো বিদ্যুতৰ নাটনি বা বিদ্যুতৰ সমস্যা, নিশা হ'লে কিমান ঘণ্টা বিদ্যুৎ সেৱা কৰ্তন কৰা হয় আপোনাৰ অঞ্চলত, সেই কথা জনাবলৈ নাপাহৰিব। ইতিমধ্যে অসম চৰকাৰে উল্লেখ কৰিছিলে 24 ঘণ্টাই বিনামূলীয়াকৈ বা বিদ্যুৎ সেৱা থাকিব বুলি, তাৰ পাছতো যে বৰ্তমান গৰমৰ, উৎকট গৰমৰ মাজতো যে বিদ্যুৎ সেৱা নাথাকে, বা 4-5 ঘণ্টা ধৰি বিদ্যুৎ সেৱা নাথাকে, সেই কথা নিশ্চয় অসমৰ বিভিন্ন প্ৰান্তত এই সমস্যা গা কৰি উঠিছে। আনহাতে ৰাজীৱুল খানে লিখিছে, মৰিগাঁও ভুৰগাঁৱত কালি নিশাৰ পৰা বিদ্যুৎ সেৱা নাই। এফালে জহিৰুল লস্কৰে লিখিছে, হাইলাকান্দি 4 ঘণ্টা কাৰেণ্ট নাথাকে। এনেদৰে এতিয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তত
এঘণ্টা দুঘণ্টা নহয় কেৱল চাৰি ঘণ্টাৰ বাবে বিদ্যুৎ সেৱা নাথাকে, যাৰ বাবে গৰমত ছাতি ফুটি কৰি থাকিবলগীয়া হৈছে। যি সময়ত উৎকট গৰম অৰ্থাৎ 40 ডিগ্ৰী পৰ্যন্ত পাইছেগৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তত, ঠিক সেই সময়ত বিদ্যুতৰ নাটনি বা বিদ্যুতৰ সমস্যাৰ বাবে এতিয়া হাহাকাৰ কৰিবলগীয়া হৈছে। নিশা হ'লে লোডশ্বেডিঙৰ সমস্যাই গা কৰি উঠিছে আৰু অসমৰ বিদ্যুৎ সেৱা APDCLৰ যি ব্যৱস্থাপনা, সেই ব্যৱস্থাপনাৰ ক্ষেত্ৰত কিছু আহ দেখিবলৈ পোৱা গৈছে। প্ৰতিকূল বতৰৰ প্ৰতি যি ব্যৱস্থাপনা কৰা হৈছে বা উৎপাদনৰ ক্ষেত্ৰত ব্যাঘাত জন্মা বুলিও উল্লেখ কৰিছে। অসমত এতিয়া 3000-3500 মেগাৱাটৰ প্ৰয়োজন বিদ্যুতৰ, কিন্তু সেই পৰ্যাপ্ত বিদ্যুৎ সেৱা যোগান ধৰিব পৰা নাই APDCLএ। এফালে আব্দুল হান্নানে লিখিছে, মৈৰাবাৰীত 24 ঘণ্টা 2 ঘণ্টা থাকে মাত্ৰ কাৰেণ্ট। মাহমুদুল হাছানে লিখিছে, হাতশিঙিমাৰীত নাই বিদ্যুৎ সেৱা ব্যৱস্থা নাই। হাৰে জালিয়ে লিখিছে, চিধাবাৰীত ৰাতিৰ পৰা নাই। আজমল হকে লিখিছে, বিদ্যুৎ ৰাতি 9টাৰ পৰা 12টাৰ পিছত আহিলেও ভল্টেজ নাথাকে। অৰ্থাৎ এনেদৰে এতিয়া কাৰেণ্ট থাকিলেও ভল্টেজৰ অভাৱ হয়। ইফালে অৰ্জুন সূত্ৰই লিখিছে, গুৱাহাটীত চাৰি ঘণ্টা নাথাকে। হয়, মহানগৰীকৰ বিভিন্ন সমস্যাৰ সৃষ্টি হয়। মহানগৰত ইতিমধ্যে প্ৰায় 40 ডিগ্ৰী পূৰ্বৰ অভিলেখ ভংগ কৰি 40 ডিগ্ৰী পৰ্যন্ত গৰমে দহিছে। ঠিক সেই সময়ত 4 ঘণ্টা ধৰি বিদ্যুৎ সেৱা নাথাকে, যাৰ বাবে APDCLৰ যি ব্যৱস্থাপনা সেই ক্ষেত্ৰত সকলোৱে সমালোচনা কৰিছে। যিহেতুকে লোডশ্বেডিঙৰ বাবে বিভিন্ন সমস্যাৰ সৃষ্টি হৈছে অসমত, যিমান প্ৰয়োজনীয় বিদ্যুৎ সেৱা বা বিদ্যুৎ ব্যৱস্থাপনা লাগে বা মেগাৱাট প্ৰয়োজন, সেই ব্যৱস্থা কৰিব পৰা নাই APDCLএ। এই ক্ষেত্ৰত APDCLএ কি ব্যৱস্থাপনা গ্ৰহণ কৰিব? ইতিমধ্যে ৰাইজে আহ্বান জনাইছে যে লোডশ্বেডিঙৰ সমস্যাটো সমাধান কৰিব লাগে। অসমৰ মুখ্যমন্ত্ৰীয়ে কৈ আছে 24 ঘণ্টাই লোডশ্বেডিং অসমৰ ৰাইজে বিদ্যুৎ সেৱা পাব, কিন্তু তেনে ক্ষেত্ৰত গৰমৰ মাজত 3 ঘণ্টাৰ পৰা 4 ঘণ্টা ধৰি বিদ্যুৎ সেৱা নথকাটো কিমান যুক্তিযুক্ততা? সেয়ে ৰাইজে উল্লেখ কৰিছে যে শীঘ্ৰে এই সমস্যা সমাধান কৰিব লাগে আৰু APDCLএ শীঘ্ৰে এই ক্ষেত্ৰত ৰাইজক গৰমৰ পৰা সকাহ দিবৰ বাবে বিদ্যুৎ সেৱা যোগান ধৰিব লাগে বুলি দাবী কৰিছে।